গুৱাহাটীৰ পৰা তুলি নিয়া ৰাহুল হাজৰিকাৰ এনকাউণ্টাৰ। নাজিৰাৰ বকতা নিমুগুৰি থানালৈ নিয়াৰ বাটত পলোৱাৰ চেষ্টা কৰোঁতে প্ৰাক্তন আলফা ৰাহুল হাজৰিকাক গুলিওৱাৰ দাবী শিৱসাগৰ আৰক্ষীৰ। লাডেন বুলি কোৱা হয় আৰু একচুৱেল নামটো হৈছে ৰাহুল হাজৰিকা, মৰাণৰ হয়, যিজনক কালি আমি পিক আপ কালি মানে আজি ৰাতিপুৱা একচুৱেলি আৰ্লি মৰ্ণিং আমি পিক আপ কৰিছোঁ। ইঞ্জুৰি ৰিপৰ্টটো চাওক, ফৰ্মেলি ৰিপৰ্ট আমি এতিয়া গম পোৱা নাই, ফৰ্মেল যিটো মেডিকেল ৰিপৰ্ট আহে সেইটো মেডিকেল ৰিপৰ্টত গম পাম, কিন্তু ভৰিত ইঞ্জুৰি আছে বুলি মই এতিয়ালৈ। কিন্তু এই দাবী অস্বীকাৰ কৰি গুলিবিদ্ধ ৰাহুল হাজৰিকাই আৰক্ষীৰ বিৰুদ্ধে আনিলে ভয়ংকৰ অভিযোগ। মৰাণৰ খটখটিৰ ঘৰৰ পৰা নিশা আঢ়ৈ বজাত তুলি নিয়া আৰক্ষীয়ে এডোখৰ হাবিৰ মাজত পলোৱাৰ নিৰ্দেশ দিয়াৰ অভিযোগ ৰাহুলৰ। সেই নিৰ্দেশ নমনাত আৰক্ষীয়ে ধৰি বান্ধি গুলিয়াই খুনীয়া কৰাৰ অভিযোগ ৰাহুল হাজৰিকাৰ। কালি মোক 11টা বজাত কালি ঘৰৰ পৰা উঠাই লৈ গ'ল, লৈ যোৱাৰ পিছত হাবি এডোখৰ লৈ গ'ল আপোনাৰ সোণাৰী ফালে। অঁ মোক কৈছে সেই গুলি কি বুলি কয়, নাম নামি পেলাই মানে এইফালে পলা, যেতিয়া নপলালোঁ মোক ধৰি বান্ধি সেই গুলি মাৰিলে ভৰি আৰু আনি পেলাই ৰাজমাৰিলে লৈ গ'ল হস্পিটেল, তাৰপিছত ডিব্ৰুগড় আনি দিছে আৰু মোক ঘৰৰ লগত যোগাযোগ কৰিব দিয়া নাই। 4-5 বছৰ পূৰ্বে আলফা স্বাধীন ত্যাগ কৰিছিল ৰাহুল হাজৰিকাই। আত্মসমৰ্পণৰ পাছত পোৱা টকাকেইটাৰে সাধাৰণ ব্যৱসায় বাণিজ্য কৰি পত্নী আৰু দুবছৰীয়া সন্তানক পোহপাল দিছিল ৰাহুল হাজৰিকাই। খোৱাপাতিৰ পৰা গ্ৰেপ্তাৰ কৰি নিয়াৰ ৰাহুল হাজৰিকাৰ এনকাউণ্টাৰ কৰাৰ পাছত আৰক্ষীৰ বিৰুদ্ধে খোহ উজাৰিলে মাতৃয়ে। প্ৰথমে দৰ্জা খুলিয়াই মই যেতিয়া উঠিলোঁ তেতিয়া মই চাইছোঁ, সুধিলোঁ আপোনালোক কিহৰ কাৰণে আহিছে, তেওঁ ক'লে নহয় বোলে আমি ৰাহুলক বিচাৰি আছোঁ। কি কৰিলে মই সুধিছোঁ, তেওঁবিলাকে কি ল'ৰাটো কি কৰিলে আপোনালোকে নিব আহিছে, তেওঁবিলাকে একোৱেই নক'লে, একোৱেই নক'লে। তাৰপিছত আপোনালোকে ডিব্ৰুগড়ৰ পৰা আহিছে আমাৰ মৰাণ থানা, তাৰপিছত ক'লে নহয় বোলে আছে বোলে মৰাণ থানাৰ পৰা, তাৰপিছত মৰাণ থানাখিনিকে আপোনালোকে মৰাণ থানা নেকি বুলি সুধিলোঁ, অঁ হয় বোলে। তাৰপিছত ল'ৰাটো বেচেৰাটো একো কৰিছে নাই কৰা সেইটো আমি কিন্তু নাজানো, কাৰণ আমি মাক বাপেকে সেইবিলাক নাযাওঁ, এই দোকানটো লৈ চলি আছোঁ, বাপেকে ক'ৰবাত কিবা পালে হাজিৰা চাজিৰাও কৰে, তেনেকৈ আমি খাই আছোঁ। ল'ৰাটোক লৈ গ'ল ভালে কুশলে, আমি লৈ যোৱা ল'ৰাটো এতিয়া আধা ঘণ্টাৰ আগত শুনিবলৈ পালোঁ যে মোৰ ল'ৰাটোক গুলিয়াই বোলে ক'ৰবাত পৰি আছে, সেইটো সম্ভৱেই নহয়। বুধবাৰে পুৱতি নিশা ঘৰ ঘেৰাও কৰি 4 গাড়ীত অহা আৰক্ষীয়ে তুলি নিছিল ৰাহুল হাজৰিকাক। নিশা ঘৰৰ পৰা তুলি নিয়া পুত্ৰ গুলিবিদ্ধ হোৱা খবৰ শুনি হতচকিত হৈ পৰিছে পিতৃ। গুলিবিদ্ধ হৈ এটা নলাত পৰি থকা ৰাহুলক স্থানীয় লোকে চিকিৎসালয়লৈ নিয়াৰ অভিযোগ পিতৃৰ। হঠাৎ মানে পুলিচ আহিলে, পুলিচ আহি পেলাই 4 মানে গৈ পেলাই গোটেই ৰাউণ্ড হেৰি কৰিলে, মই ঘূৰি হেৰি কৰি থলে, তাৰপিছত আৰু ঢকিয়া ঢকি কৰিলে, দৰ্জাখন খুলিবলৈ ক'লে, আমি খুলি মেলি দিলোঁ, বোলে ৰাহুল আছে নাই বুলি ক'লে, মোক বোলো আছে, শুই আছে। তাৰপিছত তুলিলে, তুলি অনাৰ পিছত আৰু উলিওৱাৰ পিছত সেই কাপোৰ চাপোৰ পিন্ধিলে, পিন্ধি পিছত লৈ গ'ল। মই ক'লোঁ কোন থানা হয় মৰাণ, কি কয় তেওঁলোকে কৈছে মই মৰাণ থানাৰ হয়, মৰাণ থানাৰ হয়, আমি ক'ত নিম, মৰাণলৈ নিম বুলি ক'লে, মৰাণ থানা দিলে বেলেগ মানুহ এজনে, তাত বোলে নলাত পৰি থকাটো অৱস্থাত পালে, বোলে পাই পেলাই তেওঁক তুলি পেলাই লৈ গৈছে ডিব্ৰুগড় মেডিকেলত। সম্প্ৰতি ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত সম্পন্ন হৈছে সোঁ ভৰিত গুলি লগা ৰাহুল হাজৰিকাৰ অস্ত্ৰোপচাৰ। আজি ৰাতিপুৱা 6:40 বজাত কেজুৱেলিটিলৈ এজন গুলিবিদ্ধ মানুহ লৈ আহিছিলে পুলিচে, তেখেতৰ ভৰিত গুলি লাগিছে সোঁ ভৰিত, আৰু এতিয়া তেখেতক অৰ্থপেডিক্স বিভাগত ভৰ্তি কৰোৱা হৈছে আৰু তেখেতৰ অস্ত্ৰোপচাৰ চলি আছে। মৰাণৰ খটখটিৰ ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰা ৰাহুল হাজৰিকা গুলিবিদ্ধ হোৱা ঘটনাক লৈ সম্পূৰ্ণ পৃথক এটা গোচৰ ৰুজু কৰাৰ ঘোষণা কৰিছে শিৱসাগৰৰ আৰক্ষী অধীক্ষকে। এই ৰিলেটেড মানুহজনৰ কি অৱস্থাত এই গোটেই ঘটনাটো হ'ল, তাৰ কাৰণে এটা ছেপাৰেট কেছ এটা ৰেজিষ্টাৰ কৰা হৈছে আৰু এই ৰেজিষ্টাৰ কৰা কেছটো এজন ইণ্ডিপেণ্ডেণ্ট আয়ৰ সৈতে যাতে ইনভেষ্টিগেটনটো হয়, যিজন ইনভেষ্টিগেটিং অফিচাৰ আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্টৰ নহয়, আমাৰ IGP ইষ্টাৰ্ণ ৰেঞ্জ ছাৰক অলৰেডি সেই কমিউনিকেশ্যনটো কৰা হৈছে আৰু যাতে কোনো বায়াছনেছ নথকাকৈ ইনভেষ্টিগেশ্যনটো হ'ব পাৰে। নাজিৰাৰ বকতা নিমুগুৰিত থকা ONGC ৰিগৰ পৰা কেইবাগৰাকীও বিষয়াক অপহৰণৰ বৃথা চেষ্টাৰ সৈতে তাহিৰুল হুছেইন আৰু ইৰ্ছাদ লতিফৰ লগতে ৰাহুল হাজৰিকা জড়িত থকাৰ দাবী কৰিছে শিৱসাগৰ আৰক্ষীয়ে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আৰু ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।